নমস্কাৰ বন্ধু বান্ধৱীসকল এইবাৰ বিগ বিলিয়ন ডেজ অফাৰত মই এটা লেপটপ অৰ্ডাৰ দিছিলোঁ এচাৰ কোম্পানীৰ হয় এচাৰ এস্পায়াৰ 3 যিটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ বৰ্তমান মোৰ হাতত আহি পাইছেহি গতিকে ইয়াৰে মই এটা আনবক্সিং ভিডিঅ' বনাব লৈছোঁ গতিকে আপোনালোকে শেষলৈকে চাই থাকিব আজিকালি ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিলে মানে যিহেতু অপেন বক্স ডেলিভাৰী অপশ্যনটো থাকে গতিকে তেওঁলোকে মানে ডেলিভাৰী দিয়াৰ সময়তে ফ্লিপকাৰ্টৰ ডেলিভাৰী বয়ে মানে বক্সটো আনবক্স কৰি দিয়ে বস্তুটো আনবক্স কৰি পিনে আপোনালোকৰ চেক কৰি দিয়ে মানে বস্তুটো আছেনে নাই তাৰপিছতে আপোনালোকৰ ডেলিভাৰীটো হয় গতিকে তাৰ বাবে আমি একদম যিটো প্ৰথম আনবক্সিং এক্সপিৰিয়েঞ্চ সেইটো নাপাওঁ আমি তেতিয়া চেক কৰিলোঁ চেক কৰাৰ পিছত আকৌ পুনৰ মানে এইটো পেকেজিং কৰি পিনে আকৌ পুনৰ আমি মানে আনবক্সিং ভিডিঅ'টো যিহেতু বনাব লৈছোঁ ন গতিকে তাৰ বাবে আনবক্সিঙৰ কাৰণে পুনৰ আমি পেকেজিঙত কৰিলোঁ তাৰপিছত এতিয়া আনবক্স কৰা হৈছে এতিয়া মোৰ লগৰজনে আনবক্সিং কৰি আছে এইটো লগতে আপোনাৰ বিশেষকৈ লেপটপটোত মেইন লেপটপটো আহে তাৰপিছত এটা চাৰ্জাৰডাল আহিব এডাপ্টাৰ আৰু লগতে ইউজাৰ মেনুৱেল গাইড মাত্ৰ এই তিনিটা বস্তু আৰু বেলেগ একো হোৱা নাই ইয়াত আহিছে প্ৰথমে এডাল চাৰ্জাৰডাল আহিছে আপোনালোকৰ চাৰ্জাৰডাল টাইপ চি চাৰ্জাৰ হয় 65 ৱাৰ্ডৰ চাৰ্জাৰ ফাষ্ট চাৰ্জাৰ ছাপোৰ্ট কৰে গতিকে এইটো 65 ৱাৰ্ডৰ চাৰ্জাৰ লগত আহিছে তাৰপিছত আপোনালোকৰ ইয়াৰ লগত এখন ইউজাৰ মেনুৱেল আহিছে যিখনত আপোনালোকে যদি কিবা বুজি নাপায় মানে লেপটপটো ইউজ কৰাৰ আগত আপোনালোকে চাই ল'ব পাৰিব আৰু ইউজাৰ মেনুৱেলখনতে আপোনালোকৰ সব ডিটেইলছ দিয়া আছে ইয়াত আপোনালোকে যদি কিবা চাব বিচাৰে চাব পাৰিব হেল্প হ'ব অন্য একো নাই গতিকে ইউজাৰ মেনুৱেলখন আহিছে তাৰপিছতে আপোনালোকৰ মেইন হৈছে লেপটপটো মই 14 ইঞ্চৰ অৰ্ডাৰ দিছিলোঁ মানে দুটা অপশ্যনত পায় আপোনালোকে এচাৰ এস্পায়াৰ 3 নতুনকৈ লেটেষ্ট লঞ্চ হৈছে যিটো আপোনালোকৰ দুটা ইঞ্চৰ মানে স্ক্ৰীন চাইজত পায় এটা হৈছে 15 ইঞ্চৰ আৰু এটা 14 ইঞ্চৰ 14 ইঞ্চৰটো আপোনালোকৰ অলপমান সৰু হয় লেপটপটো মানে আপোনালোকৰ পোৰ্টেবিলিটিটোৰ কাৰণে ভাল মানে য'ত আপুনি লৈ ফুৰিব পাৰিব ধুনীয়াকৈ লৈ পিনে কাম কৰিব পাৰিব বাকী দুইটা আপোনাৰ যিকোনো অপশ্যন নিজে চিলেক্ট কৰিব পাৰিব মই 14 ইঞ্চৰটো অৰ্ডাৰ দিলোঁ আৰু লেপটপটো হৈছে এইটো যিটো বহুত সৰু লাগিছে মোৰ মানে ইয়াৰ আগত এটা লেপটপ আছিলে যিটো মই ছেকেণ্ড হেণ্ড লৈছিলোঁ গতিকে সেইটো মানে 15 ইঞ্চৰ আছিলে গতিকে তাতকৈ এইটো বহুত মিনি লাগিছে সৰু লাগিছে একদম কমফৰ্টেবল লাগিছে বাৰু সৰু ল'বলৈ ভাল একদম ৱেইটটো কম আছে 1.49 কেজি মান আছে নেকি আৰু লেপটপটো হৈছে এইটো মই ইয়াৰ আগতে প্ৰথমে লেপটপটো ছেটআপ কৰি ৰাখিছোঁ কিন্তু মোৰ বন্ধ হোৱাৰ কাৰণে মানে পুনৰ আনবক্সিঙৰ কাৰণে যিহেতু আমি পেকেজিং কৰি ল'লোঁ তাৰপিছত পুনৰ খুলি পিনে ইয়াৰ আগতে মই সম্পূৰ্ণ চেক কৰি ৰখা হৈছে চ' বন্ধুৱে টেষ্ট কৰি চাইছে ক'ত কি আছে কি নাই লেপটপটোৰ ডিছপ্লেখন হৈছে 14 ইঞ্চৰ আৰু ফুল HD IPS ডিছপ্লে হয় এইটো ভাল হৈছে মানে এইটো বিশেষকৈ মই প্ৰাইচটো আপোনালোকক কৈ দিছোঁ যে প্ৰাইচটো হৈছে আণ্ডাৰ 30,000 30,000 ভিতৰত আপোনালোকে লেপটপটো পাব আৰু এই লেপটপটোত আপোনালোকৰ কি পৰ্ট আহিছে এটা চিকিউৰিটি লক এটা হেডফোন জেক এটা USB পৰ্ট দুটা আছে আৰু লগতে এখন SD কাৰ্ড মানে মেমৰি এখন আপোনালোকে লগাব পাৰিব বাকী লেফ্ট চাইডেও আপোনালোকৰ ইয়াৰ কেইটামান পৰ্ট আছে কিটা আপোনালোকক মই দেখুৱাই দিছোঁ এটা হৈছে টাইপ চি চাৰ্জিঙৰ কাৰণে এটা হৈছে USB পৰ্ট এটা হৈছে HDMI আৰু এটা হৈছে আৰু এটা চাৰ্জিং মানে টাইপ চি পৰ্ট হয় যিটো আপোনালোকে ডাটা ট্ৰান্সফাৰ কৰিবলৈ পাৰিব আৰু বেক চাইডটো হৈছে ক্লিন মাত্ৰ এচাৰ ব্ৰেণ্ডিংটো আছে আৰু লেপটপটোৰ যি কিবৰ্ডটো হৈছে আপোনালোকৰ সৰু কিবৰ্ডখন মানে আপোনালোকৰ ফুল চাইজ কিবৰ্ড নহয় ইয়াৰ নামপেডখন এক্সট্ৰাকৈ নাই ইয়াতে আপোনালোকৰ ওপৰত থকা সংখ্যাকেইটা আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব বাকী আপোনালোকৰ কেমেৰা শ্বাটাৰ এখন দিয়া হৈছে এইটো বৰ ভাল কৰিছে মানে প্ৰাইভেচিৰ কাৰণে লগতে i3 ইয়াৰ যিটো প্ৰচেছৰ সেইটো i3 12 জেনেৰেশ্যনৰ প্ৰচেছৰ হয় আৰু ৰেম হৈছে 8GB আৰু ষ্ট'ৰেজ হৈছে 512GB SSD হ'লে ভাল লেপটপটো ফাষ্ট হ'লে বাকী মই ইয়াত ছেটআপ কৰোঁতে অলপ ভিডিঅ'টো বনাইছিলোঁ গতিকে এইটোৱে আছিল মোৰ লেপটপটো